একেবারে এই এই রাজ্যখন মূল সম্পত্তি আপনার সম্পত্তি 100% এই রাজ্যখন মূল সম্পত্তি আর মূল যান সম্পত্তি সে আপনারও সিমান সম্পত্তি আর যেতিয়া প্রত্যেকজন অসমীয়াই রাজ্যখনক নিজের সম্পত্তি বলে ভাবিব তেতিয়াই অসমখন উন্নতি হব গতিকে এইটো মুখ যে এটা এটা কৃতিত্ব দিলে যে রাজ্যখনক মই নিজের সম্পত্তি বলে ভাবো সেখানে তেখেতর শ্রী চরণত মই প্রণাম জানাইছো আটাইতকৈ ডাঙর সমষ্টি ময়ে হেরুয়াইছো 25 বছর এটা সমষ্টিত প্রতিনিধিত্ব করার পিছত সেই সমষ্টিটো হেরুয়াটো এটা দুঃখ লগা কথা কিন্তু বহুত মানুহে ভাবে যে মই নতুন এটা সমষ্টিত গৈ জিকিব নোৱাৰিম আৰু তেখেতসকলে এটা আননেসেসারি ইস্যু কৰি আছে এই ডিলিমিটেশনটো যদি নহয় তেতিয়ালে অসমীয়া জাতি বহুত দিনলৈ দুৰ্বল হৈ পৰিব কারণ এতিয়া আমার হাতত যিকেইটা সিট আছে প্রত্যেক ইলেকশনতে মই বিজেপি কংগ্রেস বুলি কোৱা নাই অসমীয়াই 5টাকৈ সিট হেরুয়াই যায় আৰু এই ধরনের 5টাকৈ সিট হেরুয়াই গলে 62 তলত নামি আহিবৰ কাৰণে আমাক বেছি দিন নালাগে আপোনালোকে এটা কথা চিন্তা কৰক যে 1985ত যেতিয়া অসম চুক্তিৰ পিছত ইলেকশন হৈছিলে সকলো অসমীয়াই এজিপিক ভোট দিছিলে তেতিয়াও আমি 58 সিটতকৈ বেছি পোৱা নাছিলোঁ গতিকে তার মানে অসমীয়া মানুহৰ হাতৰ পৰা ৰাজনৈতিক অধিকাৰটো নোহোৱা হৈ গৈছে ঠিক তেনেকে বৰাক আৰু আন স্থানতো ভাৰতীয় মূলৰ মানুহৰ হাতৰ পৰা ৰাজনৈতিক অধিকাৰটো নোহোৱা হৈ গৈছিলে আৰু 2007ত যিখন কংগ্ৰেছৰ দিনত ডিলিমিটেশ্যন ড্ৰাফ্ট হৈছিলে সেইখন যদি কাৰ্যত পৰিণত হলহেঁতেন তেতিয়ালৈতো আমাৰ জাতিটোৰ সন্মুখত একোৱে নাথাকিলহেঁতেন এতিয়া কিছুমান সংগঠনে কৈছে 2011ৰ ওপৰত হ'ব লাগে 2001তে আমি তিষ্টি থাকিব পৰা নাই 2001তে শিৱসাগৰত আমি সিট হেৰুৱাইছো তিনিচুকীয়া গোলাঘাটতো নিৰ্বাচনী আয়োগৰ বদন্যতাৰ বাবেহে থাকি গ'ল 2011ৰ ভিত্তিত যদি হয় উজনি আৰু উত্তৰ অসমৰ পৰা কমেও 20টাৰ পৰা 16টা সিট নামনি অসমলৈকে গুচি যাব আৰু নামনি অসমতো নলবাৰী কামৰূপলৈকে নাযায় য'ত অসমীয়া ইতিমধ্যে সংখ্যালঘিষ্ঠ হৈছে গতিকে যিসকলে 2011ৰ ওপৰত ডিলিমিটেশ্যন দাবী কৰি আছে তেওঁলোক জাতিটোৰ হৈ তেওঁলোকৰ দায়বদ্ধতা নাই কাৰণে তেওঁলোকে কথাবোৰ কৈ আছে বিজ্ঞানসন্মত কথা নহয় তেওঁলোকে বুজিয়েই পোৱা নাই যে বাস্তৱ কি যে পপুলেশ্যনটো যে শিৱসাগৰ ডিব্ৰুগড় যোৰহাট জিলাত কমি গ'ল আৰু আন জিলাবিলাকত যে দুৰ্বাৰ গতিত পপুলেশ্যন বাঢ়িছে সেই সামান্য অংকখিনিও তেওঁলোকে কৰা নাই আজি লাহোৱাল হেৰুওৱাৰ কাৰণে কান্দিছে অহাকালিতো ডিব্ৰুগড়ো হেৰুৱাব আজি আমগুৰি হেৰুওৱাৰ কাৰণে কান্দিছে অহাকালিতো নাজিৰাও হেৰুৱাব গতিকে এই বিষয়টো নামনিত চিট বাঢ়ি বাঢ়ি গৈ থাকিব কিন্তু অসমীয়া মানুহৰ হাতত নাবাঢ়ে আজি মানুহে গৌৰৱ কৰিব লাগে যে আমি বৰদোৱা উভতাই আনিলোঁ বৰপেটা উভতাই আনিলোঁ লক্ষীমপুৰ ধেমাজিত নতুন সিট হল মাকুমৰ দৰে সিট হল গতিকে যিসকলে ডিলিমিটেশ্যন বিৰোধিতা কৰিছে তেওঁলোকে জানি বা নাজানি জননী জন্মভূমিৰ প্ৰতি তেওঁলোকে অপৰাধ কৰি আছে মই ইমানটোলৈকে নাযাওঁ কংগ্ৰেছে বিৰোধিতা কৰিছে এইটো বুজি পোৱা যায় কাৰণ কংগ্ৰেছক এইটো মুখ্যম আঘাত হৈছে কংগ্ৰেছ আৰু পাৰ্টি হিচাপে উঠিবই নোৱাৰে যদি এখন ডিলিমিটেশ্যন থাকে গতিকে কংগ্ৰেছে বিৰোধিতা কৰাটো মই বুজি পাওঁ এটা পানীত যেতিয়া ফিচাৰীত পানী নোহোৱা হৈ যায় মাছবিলাকেতো কপকপাই থাকিব গতিকে কংগ্ৰেছৰ সেই অৱস্থাটো মই বুজি পাওঁ কিন্তু স্বদেশ প্ৰেমৰ চোলা পিন্ধি জননী জন্মভূমিক এই ধৰণে অন্যায় কৰা যিচাম মানুহ আছে সেইচাম মানুহক আমি চিনাক্ত কৰিব লাগে।